Hello guys, এতিয়া মই আহিলো মোৰ কাম কৰিবলৈ মানে দেউতা অলপ দিলে তাৰ পিছত দেউতা গলে যদি মানে পাৰ আৰু তো অলপ কোদালে দিম মানে খাই দে আমাৰ ভাহতাৰ খাই দিব দিছে তাৰ পিছত দি দিলো এতিয়া না ভাবে যে গাইজ মানে ভিডিওটো কৰাৰ কাৰণে মই মানে দেউতাক সহায় কৰি দিছোঁ সেইটো নহয় কিন্তু মই দেউতাক সহায় কৰি দিওঁ আৰু আগে পিছে হয়তো মই দেখাবলৈ সময় নহয় কাৰণ কিয় মোৰ মোবাইলটো বহুত কম দামী আৰু স্পেচফুল হৈ যায় তাৰ বাবে কিছুমান ভিডিঅ' ৰৈ যায় সেইকাৰণে আৰু ভাবিলোঁ সেইখিনি মাইনে আছে যিহেতু তাইৰ মোবাইলটো অলপ কৰি দিলে আৰু মোৰ মোবাইলটো কৰি দিলে সেইকাৰণে মানে খাই দি আছোঁ দেউতাক কৈ আছে যে ইফালেও অলপ দি সিফালেও অলপ দি তাৰ মাজতে আৰু মানে কি ডাঠ হৈ যিটো মাটিত খন্দা মানে খান্দা নাযায় সেই মাটিটোতো আমি নোৱাৰোঁ ন দেউতা অলপ দিবই তাৰপিছতে আমি পাৰিম গতিকে সেইকাৰণে দেউতাই সহজ কৰি দিছে আৰু তাৰপিছত মই দিলোঁ আৰু মানে ককাজনে কৈ আছে আৰু যি ভালে কৰিছ দে দেউতাৰ সহায় কৰি দি ভাল কাম কৰিছ যিহেতু তহঁতৰ কোনো নাইয়ে তহঁতেই চাব লাগিব দেউতাক তেনেকৈ কৈ আছে আৰু আমি হয় বুলি কৈ আছোঁ দুজনে দুজনী আৰু তাৰপিছত তেনেকৈ অলপ সহায় কৰি দিলোঁ আৰু আজিকালিতো ম'হৰ হাল নাই ন গৰুৰ হাল নাই গতিকে ট্ৰেক্টৰেৰে মাৰে চব কিন্তু আমাৰ এইফালে আছে আৰু কিছু কিছু ক্ষেত্ৰত মানে ব্যৱহাৰ হৈ যায় আৰু আৰু ভালো লাগে দিয়কচোন যিহেতু মানে আজিকালি দেখা নোপোৱা বস্তু আৰু সেইবিলাক বস্তুৰে যদি ঘৰত কিবা এটা কাম কৰা হয় তাৰে ভাল লাগে আৰু আৰু ভাবিলোঁ ময়ো ভাবিলোঁ যে মানে ককাজনে যেনেকৈ উঠি আছে আৰু তাত মৈখনত উঠি আছে মই ভাবিছিলোঁ এবাৰ উঠি চাওঁ কিন্তু দেউতাক ক'লে নালাগে দেই কাৰণ যিহেতু তহঁতৰ মানে অভ্যাস নাই গতিকে তহঁতে এনেকুৱা কৰিব নালাগে হয়তো পৰিও যাব পাৰ তাৰ বাবে যিহেতু দেউতাৰ কথাটো ক'লে তাৰ বাবে শুনিলোঁ আৰু আৰু এতিয়া আহিলোঁ মানে যে মাটিবোৰ চহাই দিছে তাৰপিছত যিহেতু জাবৰবোৰ ওলাই যায় সেই জাবৰবোৰ এতিয়াতো মানে পেলাই দিব লাগিব ন সেইকাৰণে দেউতা মই আৰু মায়ে এইবোৰ কৰি আছোঁ আৰু মাইনীও অলপ চাই অলপ ভিডিঅ' বনাই আছে আৰু মাই মানে মাইনাই আৰু ভিডিঅ' বনাই আছে আৰু সেইখিনিতে আৰু হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰিছোঁ আপোনালোক ভালে আছে মই বৰ্তমান ভালে আৰু সুস্থ হৈছোঁ মই গাঁৱলৈ আছিলোঁ পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হ'ল ৰবিবাৰ গতিকে আমি পথাৰত আহিছোঁ মা দেউতা মই ভণ্টি আলু ৰুবৰ বাবে তাৰপিছত ভাবিছোঁ আপোনালোককো অলপ দেখাই দিওঁ আৰু কেনেকুৱা আলুৰ সকলোৱে জানে বাৰু তথাপিও আমাৰ গাঁৱৰ পৰিৱেশত আৰু গাঁৱলীয়া যিহেতু গতিকে সকলোৱে জানে তাৰ বাবে ভাবিছোঁ আপোনালোকক দেখাই দিওঁ আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এতিয়া বলক এয়া গৰু ছাগলী আমাৰ গৰু নহয় পিছে ছাগলীকেইটা আমাৰে হয় তাৰপিছত ভিডিঅ'লোকক দেখুৱাই দিওঁ এতিয়া বলক কাৰণে মায়ে আৰু ভণ্টি ৰুই আছে মই ৰোৱা নাই মই ভিডিঅ' কৰি আছো মই ৰুম আৰু তাৰপিছত আৰু এতিয়া আহিলোঁ আমি আলু ৰুবৰ বাবে তাৰপিছত মই কেমেৰা কৰিছোঁ আৰু মায়ে আৰু মাইনা ৰুই আছে দেউতাই ঘৰৰ পৰা আলুবোৰ নি আছে আৰু আলুবোৰ কাটিব লগা হৈছে গাইজ কি ক'ব মানে কিছুমান ডাঙৰ আছে আৰু কিছুমান গজালি মেলাই নাই তাৰ কাৰণে বহুত মানে অসুবিধাও হৈছে যিহেতু মানে আলুবোৰৰ কিছুমান আঠা ওলাই থাকে ন কাটি দিয়াৰ পিছত আঠা ওলাই থাকে সেই আঠাবোৰৰ বাবে অলপ প্ৰব্লেমো হৈছে আৰু কি ক'ব গাইজ তাই ৰিলছৰ কাৰণে মাথা মাৰিছে কিন্তু কি কৰিব বেছেৰি ৰিলছ বনাবই নোৱাৰিলে যিহেতু মোৰ আলু ৰোৱা ভিডিঅ'টো অকণমানি হৈ গ'ল তাৰপিছত ভাবিছোঁ আমাৰ 2 নং দুবক প্ৰাথমিক বিদ্যালয়ত চলি আছে সাপ্তাহিক খেল অনুষ্ঠান তাৰপিছত ভাবিলোঁ ইয়াতে যিহেতু ভেকচন প্ৰতিযোগিতা আছে ভাবিছোঁ তাত অলপমান ভিডিঅ' কৰি আনো মই যোৱা নাই মোৰ ভণ্টি আনিছে তাই আনিছে বাৰু এইজনী কইনা চাওকচোন স্পীড দিছোঁ বাৰু তাৰ কাৰণে বহুত তাড়াতাড়ি দেখাইছে আৰু এইজনী হ'ল আমাৰ আইতাজনী চাওচোন বাৰু আইতাজনী কেনেকৈ কি কৰে মানে ভাও দিয়ে আৰু
আইতাই চাগে তামোল খুন্দি আনিছে বা কি চশমা টশমা মাৰি ভাল লাগিছে। সৰু সৰু ল'ৰা ছোৱালীবিলাকে কিছুমান এনেকুৱা অংশগ্ৰহণ কৰিলে মানে ভাল লাগে আৰু, যিহেতু সিহঁতৰ অলপ মানে ভাল পায় আৰু। আৰু ছাৰ ছাৰ বাইদেউসকলকো মানে ধন্যবাদ জনাইছোঁ এনেকুৱা এটা অনুষ্ঠান পতাৰ বাবে। আৰু এয়া আমাৰ আইতাজনী আহিলে, এবাৰ চাওঁচোন কোন আহে বাৰু। ভাল লাগিছে আইতাজনীক, মৰম লাগিছে দেই, আমাৰ ওচৰৰে হয় চিনি পাওঁ আৰু। তাৰপিছত এইবাৰ আহিলে আমাৰ কলিজাজনীয়ে গাইজ, এটা কথা লক্ষ্য কৰিব, আপোনালোকে কমেণ্টত জনাবচোন, এজনী ল'ৰা নে ছোৱালী মই ধৰিবই পৰা নাই, ধৰিব পাৰিছোঁ যদিও নকওঁ দিয়কচোন গাইজ, আপোনালোকক মানে ক'লোঁ আৰু, আপোনালোকে কমেণ্ট কৰি জনাই দিব প্লিজ, তাইৰ কাৰণে এটা লাইক কৰি দিবচোন। আৰু সেইজনী বা মোচাঞ্চা মানে তাইক ওলাওঁতে যে কিমান টাইম লাগছি আমি গমেই নাপাওঁ, মানে চেলফি উঠিছে। আৰু এইজন হ'ল মানে আদিম যুগৰ মানুহৰ ভাৱত মানে অংশগ্ৰহণ কৰিছে, আপোনালোকে মানে বেয়া কমেণ্ট নকৰিব সাজ পোছাকৰ বাবে, মানে সি যিখিনি পঢ়ি পাইছে সেইখিনিৰ ওপৰতে নিৰ্ভৰ কৰি সি নিজে সাজি লৈছে। আৰু মানে এইটো দেখাইছে যে হিলে হিলে খুহি জুই প্ৰস্তুত কৰে, তাৰপিছত মানে কেঁচা মাংস পুৰি খোৱাটো এনে দেখাইছে আৰু। তাৰপিছত এইবাৰ কোন আহে চাওঁ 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 চাওঁ, আকৌ এজনী আইতা আহিলে, এই আইতাজনীও আমাৰ ওচৰতে চিনি পাওঁ বাৰু, এই আইতাজনী ভাল লাগিছে, তাইৰ ভাৱটো ভাল হৈছে আৰু, আৰু আইতাজনে লাগিছে অ' তোক। তাৰপিছত হাঁহি উঠিছে। আৰু এইজন আহিল আমাৰ পুৰোহিত, এইজন আকৌ পুৰোহিত আহিল, মানে কি বা মন্ত্ৰ মাতে, এই আমাৰ ওচৰতে আৰু একদম মানে মই মৰমতে তাক হিৰো বুলি মাতোঁ, হিৰো। চাওকচোন ছাৰে কিবা সুধি আছে, হয়তো মন্ত্ৰ মাতিব দিছে চাগে, ক'ত পূজা আছে কি আছে সেইবোৰ সুধিছে চাগে, সিও উত্তৰ দি আছে বেচেৰা। কি বা কৈ আছে আৰু মন্ত্ৰটো জনাই নাই না, সি জানিবও পাৰে অৱশ্যে। Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust, yeah.